হেল্ল' এভৰিৱান, ৱেলকাম বেক টু মাই মিনি ব্লগ। আৰু এতিয়া এয়া দেখিছে ৰাতিপুৱাই যাবৰ কাৰণে ৰেডি হৈ গ'লোঁ ঘৰলৈ বুলি। তাৰপাছতে আহি ৰাস্তাতে এয়া দেখিছে মেগী খালোঁ। আৰু এতিয়া আহি গ'লোঁ জাং ৱাটাৰফল চাবলৈ। ইয়াতে আকৌ স্পেচিয়েল লেমন টি বনাই আছিলে, তাৰো একাপ খাই ল'লোঁ। আৰু এইটো কি জন্তু চিনি পাইছেনে সকলোৱে? এইটো পাহাৰতহে থাকে, এইটো ইয়াক হয়। আৰু আহোঁতে আমাৰ ৰাতিয়ে হৈ গৈছিলে। এইটো দেখিছেনে, ৰাস্তাত আৰু এটা মনেষ্টি আমি দেখিছিলোঁ। তাৰপিছত আহি থাকোঁতে মোৰ লগৰজনী গাটো বহুত বেছি বেয়া হৈ গৈছিলে, তো আৰ্মি কেম্পত আমি সোমাইছিলোঁ। তো আৰ্মি ডক্টৰে আমাক বহুত ধুনীয়াকৈ ছাৰ্ভিচ কৰিলে, তেখেতক বহুত বহুত ধন্যবাদ। তো ফ্ৰেণ্ডছ, আজি মিনি ব্লগটো ইমানেই আছিলে। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ। বাই।